हेलो फ्रेंड्स मैं मौसुमी आज आपनालोকৰ মাজত মই পুনৰ আহিছোঁ এটা নতুন ভিডিঅ' লৈ। আজি ভিডিঅ'টোত মই আপোনালোকক চিলাই মেচিন আমি ঘৰতে কেনেকৈ চাফচিকুণ কৰিব পাৰোঁ সেইটো আজি মই আপোনালোকক দেখুৱাম। গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে ভালকৈ চাব, ঠিক আছে। সো ফ্ৰেন্ডস এতিয়া আপোনালোকে দেখিছে ইয়াতে যেহেতু মই চিলাই মেচিন চাফা কৰিম সেইকাৰণে মই এটা লৈছোঁ এটা ব্ৰাছ আৰু ইয়াতে দেখিছে স্ক্ৰু ড্ৰাইভাৰ লৈছোঁ এটা সৰু আৰু এটা ডাঙৰ লৈছোঁ। গতিকে এই দেখিছে এই দুটা যেটো স্ক্ৰু ড্ৰাইভাৰ মই দেখুৱালো আপোনালোকক এইটো আপোনালোকে যেটো চিলাই মেচিন কিনিব সেই চিলাই মেচিন কিনোতে আপোনালোকে পাই যাব লগতে, ঠিক আছে। সো এইটো এক্সট্ৰাকে কিনিব নালাগে, চিলাই মেচিন কিনোতে পাই যাব আপোনালোকে। গতিকে সেইটো এতিয়া মই আপোনালোকক ফাৰ্ষ্টতে আপোনালোকে কি কৰিব লাগে সেইটো মই কৈ দিছোঁ। প্ৰথমতে ওপৰৰ অংশখিনি আপোনালোকে ভালকৈ পৰিষ্কাৰ কাপোৰ দি মুছি ল'ব, কাৰণ ধূলি মাকতি লাগি থাকিব পাৰে। তাৰ পিছত যিখিনি স্ক্ৰু আছে সেই তলৰ স্ক্ৰুকেইটা আমি খুলিব লাগিব। গতিকে সেইটো মই দেখুৱাম। আৰু এই তলৰ যিখিনি আছে ববিন কেছটো আমি য'ত সোমোৱাও সেই অংশটো আমি খুলিব লাগিব। বাকি আৰু এই ওপৰৰ যেটো স্ক্ৰুটো আছে সেইটো আমি খুলিব লাগিব। এইখিনি অংশ আমি খুলি চাফা কৰিব লাগিব। গতিকে এতিয়া মই ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাই যাম, আপোনালোকে ভালকৈ চাব ভিডিঅ'টো। গতিকে এতিয়া চাওক মই ইয়াতে স্ক্ৰু ড্ৰাইভাৰ দি এইটো মই যেটো আছিলে আমাৰ স্ক্ৰু ওপৰৰ এই অংশটো মই এইটো খুলি ল'ম। ইয়াৰে যেটো স্ক্ৰু ড্ৰাইভাৰ আছিলে সেইটো মই খুলি লৈছোঁ। এতিয়া এইটো আমাৰ এইটো হাতেদি মই খুলি ল'ম। তাৰ পিছত ওপৰৰ যেটো কভাৰটো আছে এইটো চাওক, এইটো মই উলাই লৈছোঁ। উলোৱাৰ পিছত আপোনালোকে দেখিছে এইটো খুল খাই গৈছে। এতিয়া এই অংশখিনি আমি চাফা কৰিব লাগিব কাপোৰেদি, এইটো পিছত কৰিম। বাকি এই অংশখিনি যিখিনি দেখিছে ইয়াতে চাওক ধূলি মাকতি লাগি আছে। গতিকে ধূলাখিনি আমি আঁতৰাব লাগিব। তাৰ পিছত আমি আৰু কেইটামান বস্তু খুলিব লাগিব। গতিকে এই বস্তুখিনি খুলিব নালাগে, এইটো যেনেকুৱা আছে সেনেকুৱাই থাকিব, এইবিলাক আমি টাচ কৰিব নালাগে। বাকি তলৰ অংশখিনি আমি খুলিব লাগিব। গতিকে এইখিনি মই পৰিষ্কাৰ কৰি ল'ম যিখিনি ধূলা লাগি আছে। যেটো ব্ৰাছ দেখাইছিলোঁ মানে মই আপোনালোকক সেই ব্ৰাছ পাতেৰে মই পৰিষ্কাৰ কৰি ল'ম ভালকৈ ধূলিখিনি। তাৰ পিছত ভাল চফা কাপোৰেদি আকৌ ওপৰে মুছি ল'ম মই ভালকৈ। গতিকে এইখিনি মই এনে থুলমুলকৈ আপোনালোকক দেখুৱাই দিছোঁ। গতিকে এনেকুৱাকৈ আপোনালোকে ভালকৈ পৰিষ্কাৰ কৰি ল'ব মেচিনটো। গতিকে মই এখন হাতেদি কেমেৰা মানে মোবাইলটো ধৰি আছোঁ সেইকাৰণে অলপ অসুবিধা হৈছে ৰেকৰ্ডিংটোত। বাকি এনে আপোনালোকক দেখুৱাই দিছোঁ থুলমুলকৈ কেনেকুৱা কৰিব লাগে। এতিয়া চাওক যিখিনি ধূলা লাগি আছিল সেইখিনি মই আঁতৰাই লৈছোঁ। তাৰপিছত মেচিনটো এনে অকণমান চলাই দিছোঁ যাতে কৰবাত যদি অকণমান ধূলা সোমায়ো আছে সেইখিনি যাতে ওলাই যাওক, সেইটো কাৰণে অকণমান চলাই দিছোঁ। সেই গতিকে এনেকুৱাকৈ এবাৰ অলপ চলাই চাব। আৰু কৰবাত যদি আপোনালোকে ব্ৰাছ পাত সোমাব পাৰে নাই, গতিকে অকণমান মেচিন পাত অকণমান চলাই দিলে তেতিয়া আপোনালোকে ব্ৰাছটো সোমাবলৈ সুবিধা হয়। গতিকে সেই হিচাপেও আপোনালোকে এবাৰ চলাই চাব পাৰে, এনে লাহে লাহেকৈ চলাব পাৰিব। আৰু তাৰপিছত মুছি ল'ব যিখিনি অংশত মানে ভালকৈ পৰিষ্কাৰ হোৱা নাই। তাৰপিছত এতিয়া চাওক যিহেতু আমাৰ এইখিনি হৈ গৈছে ব্ৰাছ পাতেৰে মোচা, এতিয়া মই ভাল কটনৰ কাপোৰ এখন দি মই এইটো মুছি লৈছোঁ। ওপৰে যিখিনি কৰবাত লাগি থাকিবও পাৰে ধূলা, বাকি এনে মোটামুটিটো চাফা হৈছে, একো নাই। তথাপিও মই এনে ওপৰে অলপ পৰিষ্কাৰ কৰি লৈছোঁ। গতিকে এনেকুৱাকৈ মই পৰিষ্কাৰ কৰি ল'লোঁ। তাৰপিছত আৰু আছে কেইটামান বস্তু আমি আৰু খুলিব লাগিব, সেইটো মই দেখুৱাম আপোনালোকক ভিডিঅ'টোত। গতিকে আপোনালোকে চাই থাকিব। সো ফ্ৰেন্ডস এতিয়া চাওক মই ইয়াৰে যেটো স্ক্ৰু চাফাটো কৰি ল'লোঁ। এতিয়া স্ক্ৰুটো মই লগাই ল'ম। ওপৰৰ অংশটো যিহেতু আমাৰ চাফা কৰা হৈ গৈছে, এতিয়া তলৰ যেটো দেখিছে আপোনালোকে ইয়াৰে স্ক্ৰুটো মই খুলি ল'ম। খুলি তাৰপিছত এই অংশখিনিও মই চাফা কৰিব লাগিব। গতিকে স্ক্ৰুটোৰে মই এইটো খুলি লৈ আপোনালোকক দেখুৱাম। এইটো চাওক ওপৰৰ যিখন প্লেট আছে সেইটো মই উলিয়াই লৈছোঁ। তাৰপিছত এতিয়া আৰু তলত স্ক্ৰু দুটা খুলিব লাগিব, যেটো আমাৰ টিত আছিলে। এইটো চাওক ইয়াতে চিলাই কৰা এই অংশটো মই ফ্লেছ অন কৰি দেখুৱাই আছোঁ আপোনালোকক। এই বস্তুটো আমি খুলিব লাগিব। ইয়াতেও দুটা স্ক্ৰু লগোৱা আছে। এই স্ক্ৰু দুটা খুলি লোৱাৰ পিছত আমাৰ তলৰ যেটো ববিন কেছ আমি য'ত সোমোৱাও সেইটো আমি খুলিব লাগিব। গতিকে এইখিনি মই খুলি লৈ আপোনালোকক মই দেখুৱাই আছোঁ। সো ফ্ৰেন্ডস এতিয়া চাওক এই স্ক্ৰুকেইটা মই খুলি লৈছোঁ। এতিয়া স্ক্ৰুকেইটা খুলি লোৱাৰ পিছত এতিয়া আমাৰ তলৰ ববিন কেছ য'ত আমি সোমোৱাও সেই অংশটো মই খুলি ল'ম। তাৰে কাৰণে মই স্ক্ৰু ইউজ কৰিম, কিন্তু তাৰে আগতে অকণমান চাফা কৰি লৈছোঁ, কাৰণ ধূলা বহুত লাগি আছে ভিতৰৰ ফালে আৰু তলৰ ফালে বহুত ধূলা আছে। এইটো চাফা কৰিলে আপোনালোকে দেখা পাব মই কেনেকুৱাকৈ চাফা কৰি আছোঁ।
তাৰপিছত এতিয়া আমি তলৰ এই অংশটো ওলাই ল'ম। গতিকে এইটো মই দেখুৱাই আছোঁ আপোনালোকক। এতিয়া এই অংশটো খুলি লোৱাৰ পিছত মই ব্ৰাছ পাতেৰে চাফা কৰি আছোঁ আৰু ধূলা বহুত আছে ভিতৰৰ ফালে। গতিকে এই ধূলাখিনি মই আঁতৰাই ল'ম ব্ৰাছ পাতেদি। যিমানখিনি সম্ভৱ সিমানখিনি মই ধূলাখিনি আঁতৰাই ল'ম। তাৰপিছত য'ত ধৰক মই ব্ৰাছটো ইউজ কৰিব পৰা নাই তাতে মই অলপমান ভাল কটন কাপোৰ লৈ বাকীখিনি মই পৰিষ্কাৰ কৰি ল'ম। গতিকে এনেকুৱাকৈ আপোনালোকে এনেকুৱা টুথব্ৰাছ ইউজ কৰিব পাৰিব চাফা কৰোঁতে। গতিকে তেনেকুৱা একো ধৰক হেৰি নাই, মানে ব্ৰাছ তেনেকুৱা নাথাকে। গতিকে এনেকুৱা ব্ৰাছেদি মই এইটো চাফা কৰিছোঁ। গতিকে এনেকুৱাকৈ চাফা কৰি ল'ব। আৰু ভিতৰৰ যিখিনি মানে কভাৰ থাকে, এটা প্লাষ্টিকৰ দেখিছে আপোনালোকে তলৰ ফালে কভাৰ লগোৱা থাকে। মেচিনটো মানে ভালে থাকিবৰ কাৰণে এইটো দিয়ে, ধূলা মাকতি বেছি নোসোমাবৰ কাৰণে। গতিকে তাতেও আপোনালোকে প্লাষ্টিকৰ যিটো কভাৰ আছে সেইটো আপোনালোকে ভালকৈ চাফা কৰি ল'ব, কাৰণ তাতে বহুত ধূলা সোমাই থাকে। গতিকে সেইটোৰ কাৰণে বহুত প্ৰব্লেম হয়। আৰু মোৰ অলপ কেমেৰাটো ধৰাত অলপ অসুবিধা হৈছে, কাৰণ ভালকৈ মই অলপ দেখাব পৰা নাই। কাৰণ মই এখন হাতেদি কেমেৰা ধৰি আছোঁ আৰু এখন হাতেদি মই মানে চাফা কৰি আছোঁ মেচিনটো, সেইকাৰণে অলপ প্ৰব্লেম হৈ আছে। গতিকে সেইটোৰ কাৰণে অলপমান দেখাটো অলপ আপোনালোকৰ অসুবিধা হ'ব পাৰে, সেইকাৰণে মই আপোনালোকক কৈ দিছোঁ। গতিকে অলপ প্ৰব্লেমেই হয় অকলে কেমেৰা ধৰি কিনে গোটেইখিনি মানে ৰেকৰ্ডিং কৰা। গতিকে দেখিছে চাওক কিমান ধূলা ওলাইছে। গতিকে এনেকুৱাকৈ আপোনালোকে ধূলাখিনি মানে চাফা কৰি ল'ব। তাৰপিছত ধূলাখিনি যেতিয়া ভালকৈ চাফা হৈ যায়, ভাল কটন কাপোৰেদি ইউজ কৰি ল'ব মানে পৰিষ্কাৰ কৰিবৰ কাৰণে। তাৰপিছত এতিয়া এটা এটা কৰি মই ষ্টেপ বাই ষ্টেপ এইবোৰ লগাই যাম। গতিকে ওপৰৰ যিটো এটা আছিলে স্ক্ৰু সৰু অংশটো, মেচিনৰ এই অংশটো লগালোঁ। তাৰপিছত এতিয়া এইটো লগালোঁ। তাৰপিছত এতিয়া মই এইটো লগোৱাম, স্ক্ৰু দুটা মই লগাই ল'ম। চ' এইটো এনেকুৱাকৈ যেনেকুৱা আছে সেনেকুৱাকৈ ষ্টেপ বাই ষ্টেপ আপোনালোকে লগাই যাব। গোটেইখিনি দেখুৱাই দিছোঁ মই থুলমূলকৈ। গতিকে এনেকুৱাকৈ লগাই ল'ব। এতিয়া গোটেইখিনি আমাৰ লগোৱা হৈ গ'ল আৰু যিখিনি পাৰোঁ মই ঘৰতে চাফা কৰিছোঁ, বেলেগ একো প্ৰব্লেম নাই। আৰু এতিয়া গোটেইখিনি যিহেতু আমাৰ চাফা হৈ গৈছে, এতিয়া মই অকণমান অইল দি দিম গোটেইকেইটা বিন্ধাতে, এইটো চাওক। গতিকে এনেকুৱাকৈ অইল দি ল'ব আৰু পাৰিলে মেচিনটো মাহত এবাৰ হ'লেও অলপমান চাফা কৰাৰ কাৰণে চেষ্টা কৰিব, কাৰণ বেছি দিন ৰাখিলেও বহুত ধূলা মাকতি সোমাই যায়। গতিকে চিলাই কৰিবলৈ বহুত অসুবিধা হয়। সেইটো কাৰণে পাৰিলে মানে মাহত এবাৰ হ'লেও অলপমান চাফ চিকুণ কৰিবলৈ চেষ্টা কৰিব। তাৰপিছত এতিয়া ধৰক মোৰ তেনেকুৱা একো মেজৰ প্ৰব্লেম নাই, গতিকে মই ঘৰতে চাফা কৰিছোঁ। এনেকুৱাকৈ আপোনালোকে চাফা কৰি ল'ব। আৰু এবাৰ অইলটো দিয়াৰ পিছত মেচিনটো খালী মেচিনটো এবাৰ চলাই ল'ব এনেকুৱাকৈ, যাতে তেলখিনি ভিতৰত ভালকৈ সোমাই যায়। সেইকাৰণে মই মেচিনটো অলপমান মাৰি চাইছোঁ। গতিকে এনেকুৱাকৈ মাৰি চাব পাৰে। তাৰপিছত যদি একো প্ৰব্লেম নাই আপোনালোকৰ মেচিনটোত, মেজৰ প্ৰব্লেম যদি একো নাই, তেনেহ'লে ঘৰতে এনেকুৱাকৈ থুলমূলকৈ আপোনালোকে মই দেখুওৱা ধৰণে ভিডিঅ'টো আপোনালোকে চাই একো মেজৰ প্ৰব্লেম নাথাকিলে আপোনালোকে ঘৰতে মই দেখুওৱা ধৰণে চাফা কৰি ল'ব পাৰিব। যদি কিবা প্ৰব্লেম হৈ আছে, একেবাৰে যদি ধৰক মেচিনটো চলা নাই, বহুত প্ৰব্লেম হৈ আছে, বহুত চেষ্টা কৰিছে কিন্তু পৰা নাই, তেনেহ'লে আপোনালোকে এইটো দোকানত দিব লাগিব চাফা কৰিবৰ কাৰণে, কাৰণ ভিতৰত কিবা প্ৰব্লেমো থাকিব পাৰে। গতিকে সেইটোৱে মই আপোনালোকক ক'লোঁ আজি। গতিকে ফ্ৰেণ্ডছ, আজি ভিডিঅ'টোত মোৰ দেখুৱাবলগীয়া এইখিনিয়ে আছিলে। নতুন এটা ভিডিঅ' লৈ মই আপোনালোকৰ মাজত আহিম। আজি ভিডিঅ'টো মই ইয়াতে সামৰিলোঁ। ধন্যবাদ।